নমস্কাৰ, আপুনি চাই আছে নিউজ কেন, মই জয়ন্ত মাধৱ গোস্বামী। নৱপ্ৰজন্মৰ মাজত আলফা স্বাধীনলৈ যোৱাৰ প্ৰকোপ ক্ৰমাৎ বৃদ্ধি পাইছে আৰু তেনে সময়তেই আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই তুলুঙা মন্তব্য কৰা বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাজ্য দলৰ উপসভাপতি বেদান্ত লস্কৰে। ইয়াৰ উপৰি মন্ত্ৰী সঞ্জয় কিষাণে আলফা স্বাধীনৰ ওচৰত ক্ষমা খোজা কাৰ্যই চৰকাৰৰ দুৰ্বলতাকে উদঙাই দিয়া বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে ৰাজ্য দলৰ নেতাগৰাকীয়ে। আলফা স্বাধীনলৈ ডিমৰ ৰোহিণী গগৈ, গোৱালপাৰাৰ লক্ষীপুৰৰ ছাইফুল ইছলাম ওৰফে জিন্তু আৰু শিৱসাগৰৰ আমগুৰি শিৱানী গগৈ, শেহতীয়াকৈ উজনি নামনি দহগৰাকী যুৱক যুৱতী আলফা স্বাধীনলৈ গমন কৰাৰ খবৰ আহিছে। শিলচৰত কৰ্মৰত মেকং অইল ইণ্ডিয়াৰ জৰীপ বিভাগৰ ছুপাৰভাইজাৰ ৰোহিণী গগৈ আলফা স্বাধীনলৈ যোৱাৰ খবৰে এতিয়া হাহাকাৰ লগাইছে পৰিয়ালটোৰ মাজত। দুই কন্যা সন্তানক এৰি আলফা স্বাধীনলৈ গৈছে ডিমৰ ৰোহিণী গগৈ। ইফালে 24 এপ্ৰিলত পৰীক্ষা দিবলৈ বুলি গুৱাহাটীলৈ ওলাই অহা ছাইফুলে উভতি নগ'ল নিজ গৃহলৈ। পিছত পৰিয়ালৰ লোকে 1 মে'ত লক্ষীপুৰ আৰক্ষী থানাত দাখিল কৰিছিল ছাইফুলৰ নিৰুদ্দেশ সম্পৰ্কত এখন এজাহাৰ। অৱশেষত আলফা স্বাধীনত যোগদানৰ খবৰ পাই ছাইফুলৰ পৰিয়ালত লাগিছে হোৱা দোৱা। আনহাতে শিৱসাগৰৰ আমগুৰি কলেজৰ স্নাতক তৃতীয় ষাণ্মাসিকৰ ছাত্ৰী শিৱানী আলফা স্বাধীনলৈ যোৱাক লৈ এতিয়া চিন্তিত হৈ উঠিছে পৰিয়ালবৰ্গ। এনেদৰে উজনি নামনি দহগৰাকী যুৱক যুৱতীয়ে আলফা স্বাধীনত যোগদান কৰাৰ খবৰে এই মুহূৰ্তত তোলপাৰ লগাইছে, কিয়নো শেহতীয়াকৈ আলফা স্বাধীনত অসমৰ দুই যুৱকক মৃত্যুদণ্ড বিহাৰ খবৰ সেই চাঞ্চল্য অব্যাহত আছে। সমান্তৰালকৈ বিজু গগৈ নামৰ এজন যুৱকৰ ৰহস্যজনক মৃত্যুক কেন্দ্ৰ কৰি বৰ্তমান চাঞ্চল্য অব্যাহত আছে আৰু তেনে সময়তেই এজনৰ পিছত আনজন যুৱক যুৱতীয়ে আলফা স্বাধীনত যোগদান কৰাৰ খবৰে চিন্তিত কৰি তুলিছে সকলোকে। বিশেষকৈ সচেতন মহলত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই বিষয়টোক কেন্দ্ৰ কৰি। শেহতীয়াকৈ আৰক্ষী সঞ্চালক প্ৰধানেও কিছু তুলুঙা মন্তব্য কৰাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিৰোধীয়ে। ৰাজ্য দলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু শেহতীয়াকৈ আৰক্ষীয়ে আলফা স্বাধীন দুৰ্বল হৈ পৰা বুলি কৈ আহিছে, কিন্তু তেনে সময়তেই আলফা স্বাধীনত যোগদানৰ এই খবৰ ধাৰাবাহিক ৰূপত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। এজনৰ পিছত আনজন অসমৰ যুৱক বা যুৱতীয়ে আলফা স্বাধীনত গমন কৰিছে। ম্যানমাৰৰ অটব্য অৰণ্যলৈ একাংশ যুৱক যুৱতীৰ এই নিষিদ্ধ যাত্ৰা অব্যাহত আছে। নেতৃত্বাধীন চৰকাৰখনৰ দিনত অসমৰ যুৱক যুৱতীসকল হতাশগ্ৰস্ত হ'বলগীয়া পৰিৱেশ সৃষ্টি হৈছে। নৱপ্ৰজন্মৰ সপোনবিলাক বাস্তৱত ৰূপায়ণ কৰিবৰ কাৰণে যিধৰণে চৰকাৰখনে ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা নাই। যোৱাকালি অসমৰ DGP ভাস্কৰ জ্যোতি মহন্ত ডাঙৰীয়া আগতেও আলফালৈ গৈছে আহিছে, যিধৰণৰ তুলুঙা মন্তব্যৰ জৰিয়তে অসমৰ যুৱক যুৱতীসকলক আলফালৈ যোৱাৰ উৎসাহিত কৰাৰ যি মানসিকতা আমি দেখিবলৈ পাইছোঁ, ই সম্পূৰ্ণভাৱে গৰিহণাযোগ্য কথা। সাধাৰণ যিকোনো এজন মানুহে অসমৰ যদি আলফাক লৈ সাধাৰণ কিবা যদি এটা মন্তব্য দিয়া হয় তেতিয়াহ'লে যিকোনো মুহূৰ্তত তেওঁ য'তেই নাথাকক তেওঁ গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰা আমি দেখিবলৈ পাইছোঁ। কিন্তু কালি সঞ্জয় কিষাণ ডাঙৰীয়া, হিমন্ত বিশ্ব শৰ্মাৰ নিচিনা এজন বিয়োগম মুখ্যমন্ত্ৰীৰ এজন বিয়োগম মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়াই কৰজোৰে আলফাৰ ওচৰত যি ক্ষমা প্ৰাৰ্থনা বিচাৰি কৰজোৰে প্ৰাৰ্থনা জনাইছে, ইয়েই প্ৰমাণ কৰে যে এই কথাবিলাকৰ জৰিয়তে আলফাত যাবৰ কাৰণে BJP নেতৃত্বাধীন চৰকাৰখনে আমাৰ যুৱক যুৱতীসকলক উৎসাহিত কৰি থকাহে আমি বৰঞ্চ দেখিবলৈ পাইছোঁ। ৰাজ্যত এতিয়া বান ভূমিস্খলনৰ সংহাৰ। বিগত কেইবাদিন ধৰি হৈ থকা নেৰেনেপেৰা বৰষুণৰ ফলত উজনি নামনিত এতিয়া সংহাৰ চলাইছে বানে। ডিমা হাছাওটো ক্ৰমাৎ ভয়াৱহ ৰূপ ধাৰণ কৰিছে বান ভূমিস্খলনে। আমি পুৱাৰে পৰা ডিমা হাছাওৰ সেই অভাৱনীয় পৰিস্থিতি আপোনালোকক দেখুৱাই আহিছোঁ। শনিবাৰে হাফলঙৰ খকাইকুছিত ভূমিস্খলনত একেটা পৰিয়ালৰে 3জন লোক নিহত হোৱাৰ লগতে বিভিন্ন ঠাইত হোৱা ভূমিস্খলনত পথৰ লগতে ৰেল যোগাযোগ ব্যাহত হৈছে। পাহাৰৰ মাটিৰ লগতে খহিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ। বান ভূমিস্খলনৰ কবলত ডিমা হাছাওৰ 30খনৰো অধিক গাঁও, পাহাৰীয়া জিলাখনত বিদ্যুৎ সেৱা আৰু মোবাইল নেটৱৰ্ক ব্যাহত হৈ থকাৰ ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। ইফালে বানত বুৰ গৈছে নিউ হাফলং ৰেল ষ্টেচন, কেইবা ঠাইতো ৰেল লাইনৰ ওপৰেৰে পানী বাগৰত ব্যাহত হৈছে ৰেল যোগাযোগ। বাঢ়নি পানীয়ে উটুৱাই নিছে প্ৰায় 150 মিটাৰ অংশ ৰেল লাইন। বান ভূমিস্খলনৰ বাবে বাতিল কৰা হৈছে কেইবাখনো যাত্ৰীবাহী ৰেলৰ যাত্ৰা। সাময়িকভাৱে 26খন
খন যাত্রীবাহী রেল বাতিল করার বিপরীতে সম্পূর্ণরূপে বাতিল করা হয়েছে 28 খন যাত্রীবাহী রেল লামডিংৰ পৰা বদৰপুৰৰ মাজৰ বহু অঞ্চলত সংঘটিত হৈছে ভয়ংকর ভূমিস্খলন বৰখুনে পাহাৰৰ পৰা খহাই অনা মাটিয়ে 26 টা স্থানত বিধ্বস্ত কৰিছে ৰেলপথ ৰেল বাতিল হোৱাত ষ্টেচনত আবদ্ধ হাজাৰ হাজাৰ যাত্ৰীৰ মাজত এতিয়া হাহাকাৰ পৰিৱেশ ইপিনে উত্তৰ পূব সীমান্ত ৰেলৰ উদ্যোগত আৰম্ভ হৈছে উদ্ধাৰ অভিযান বায়ুসেনা বাহিনীৰ বিশেষ হেলিকপ্টাৰেৰে উদ্ধাৰ অভিযান চলোৱা হৈছে সমান্তৰালকৈ বাছেৰেও চলোৱা হৈছে উদ্ধাৰ অভিযান আনহাতে পৰিস্থিতি পৰ্যবেক্ষণ কৰিবলৈ আজি ডিমা হাসাউলৈ ৰাওনা মন্ত্ৰী যোগেন মহন আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখুৱাইছো উজনিৰ নামনিত এতিয়া বানে এনেদৰে চলাইছে সংহাৰ লীলা বানৰ বিভীষিকাত এতিয়া হাহাকাৰ কৰিছে বন্যাৰ তয় কেইবাটাও দৃশ্য আমি দেখুৱাইছো তামোলপুৰ ডিব্ৰুগড় ডিমা হাসাউ গহপুৰ কামপুৰ আৰু শিলচৰ এই স্থানসমূহত বৰ্তমান বানে সংহাৰী ৰূপ ধাৰণ কৰিছে বানৰ অপৰিৱৰ্তিত ৰূপ বৰ্তমান বানত কক পকাইছে হাজাৰ হাজাৰ লোকে আৰু জলবন্দী হৈ উঠিছে বহু লোক জলমগ্ন হৈ আছে বহু গাঁও ইতিমধ্যে ন ন অঞ্চল প্লাৱিত হৈছে নৈ উপনৈসমূহৰ বাঢ়নি পানীয়ে মুহূৰ্তৰ ভিতৰতে প্লাৱিত কৰিছে ক'ৰবাত যদি মঠা উৰি ছিগিছে ক'ৰবাত ৰেল লাইন উটুৱাই লৈ গৈছে বাঢ়নি পানী এইফালে ডিমা হাসাউত ভূমিস্খলনে ভয়াৱহ ৰূপ ধাৰণ কৰিছে ডিমা হাসাউত বান ভূমিস্খলনত আবদ্ধ লোকসকলক উদ্ধাৰ কৰিবলৈ ভাৰতীয় বায়ুসেনা বাহিনীয়ে বৰ্তমান হেলিকপ্টাৰেৰে চলাই আছে উদ্ধাৰ অভিযান ডিটকচেৰা ষ্টেচনত আবদ্ধ 119 জন যাত্ৰীক ইতিমধ্যেই হেলিকপ্টাৰযোগে উদ্ধাৰ কৰিছে বায়ুসেনা বাহিনীয়ে 24 ঘণ্টাৰো অধিক সময় ৰেল ষ্টেচনত আবদ্ধ হৈ আছিল যাত্ৰীসকল মুঠৰ ওপৰত ৰেল ষ্টেচনত আবদ্ধ হৈ থকা যাত্ৰীসকলৰ মাজত হাহাকাৰ অৱস্থা ইতিমধ্যে ভাৰতীয় বায়ুসেনা বাহিনীয়ে হেলিকপ্টাৰেৰে চলাইছে উদ্ধাৰ অভিযান ৰেলৱে ষ্টেচনত আবদ্ধ হৈ থকা 119 গৰাকী ৰেল যাত্ৰীক উদ্ধাৰ কৰি অনা হৈছে নিৰাপদ স্থানলৈ ইতিমধ্যে নিৰাপদ স্থানলৈ এই উদ্ধাৰ অভিযান চলাই আছে ভাৰতীয় বায়ুসেনা বাহিনীয়ে আৰু এইখিনি মুহূৰ্তত আমাৰ হাতলৈ আহিছে এটা ব্ৰেকিং নিউজ অনিল নগৰৰ নলাত সোমাইছে এজন লোক এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি জনাইছো বানপানী কৃত্ৰিম বানত আক্ৰান্ত অনিল নগৰত এইবাৰ আন এক অঘটন নলাত সোমাইছে এজন লোক অনিল নগৰৰ ঘটনা এইখিনি মুহূৰ্তত আমি জনাইছো অনিল নগৰত যি সময়ত কৃত্ৰিম বানে জুৰুলা কৰি আহিছে অনিল নগৰবাসীক আৰু তেনে সময়তেই আন এক অঘটন এই মুহূৰ্তত সংঘটিত হৈছে নলাত আবদ্ধ হৈ আছে এজন লোক দুৰ্ঘটনাবশতঃ নলাত আবদ্ধ হ'ল অনিল নগৰত এজন লোক ইতিমধ্যে লোকজনৰ পৰিচয় জানিব পৰা হোৱা নাই ঘটনাস্থলীলৈ আমাৰ সাংবাদিক ৰাওনা হৈছে এইখিনি মুহূৰ্তৰ খবৰ আমি জনাইছোঁ অনিল নগৰত এজন লোক নলাত বৰ্তমান আবদ্ধ হৈছে নলাত সোমাইছে এজন লোক নেৰানেপেৰা বৰষুণৰ ফলত অস্বাভাৱিক পৰিস্থিতিৰ সৃষ্টি হৈ আছে বিগত 3টা দিনত অনিল নগৰত নলা নৰ্দমাৰ পানীৰে একাকাৰ হৈছে ৰাজপথ ক'ৰবাত একোকাল পৰ্যন্ত পানী ক'ৰবাত একাঠো পৰ্যন্ত পানীৰ সৃষ্টি হৈছিল কৃত্ৰিম বানৰ সূত্ৰপাত হৈছিল আমি দেখুৱাইছিলোঁ সেই দৃশ্য আৰু এইবাৰ অনিল নগৰৰ নলাত আবদ্ধ হৈ পৰিছে এজন লোক নলাত সোমাইছে এজন লোক কিন্তু এতিয়াও লোকজনৰ পৰিচয় জানিব পৰা হোৱা নাই আমি প্ৰাথমিক খবৰ এই মুহূৰ্তত জনাইছোঁ লোকজনক উদ্ধাৰ অভিযানৰ বাবে নামি পৰিছে স্থানীয় লোকসকল ইতিমধ্যে প্ৰশাসনৰ লোককো খবৰ দিয়া হৈছে আৰু এই খবৰ লাভ কৰাৰ লগে লগে তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে এইখিনি মুহূৰ্তত অনিল নগৰত আমাৰ সাংবাদিক ইতিমধ্যে ৰাওনা হৈছে ঘটনাস্থলীলৈ আৰু ক্ষন্তেক সময়ৰ পিছতে আমি আমাৰ সাংবাদিকৰ সৈতে যোগাযোগ স্থাপন কৰি অধিক খবৰ লাভ কৰিবলৈ চেষ্টা কৰিম বিভিন্ন সময়ত মহানগৰীৰ উন্মুক্ত মেইন হলত সোমাই বহু লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে বহু লোক আঘাতপ্ৰাপ্ত হৈছে ঘূনীয়া হ'বলগীয়া হৈছে আৰু তেনেই যেন আন এক ঘটনাৰ পুনৰাবৃত্তি ঘটিল এইবাৰ অনিল নগৰত নলাত সোমাল এজন লোক নলাত আবদ্ধ হৈ আছে এজন লোক ইতিমধ্যে নলাসমূহ বাঢ়নি পানীয়ে একাকাৰ কৰি তুলিছে শেহতীয়াকৈ ধাৰাবাহিক বৰষুণত মহানগৰীৰ কেইবাটাও অঞ্চলত কৃত্ৰিম বানে তাণ্ডৱ চলাইছে অনিল নগৰ তাৰ অন্যতম কাৰণ এজাক বৰষুণতে অনিল নগৰত হাহাকাৰ কৰিবলগীয়া হয় অনিল নগৰবাসীয়ে ঘৰত পৰ্যন্ত পানীত আবদ্ধ হ'বলগীয়া হয় লোকসকল আৰু তেনে সময়তে এইবাৰ নলাত সোমাইছে এজন লোক
আৰু এই সন্দৰ্ভত অধিক খবৰ আমি পৰৱৰ্তী সময়ত আপোনালোকলৈ আগবঢ়াম যিহেতু আমাৰ সাংবাদিক কিছু সময় পিছতে উপস্থিত হ'ব সেই স্থানত আহিছোঁ আন এক গুৰুত্বপূৰ্ণ খবৰলৈ ইটানগৰৰ খবৰ ইটানগৰতো বান খহনীয়াই ভয়াৱহ ৰূপ ধাৰণ কৰিছে ভূমিস্খলনৰ ঘটনাত ইটানগৰত ইতিমধ্যে এজন লোকৰ মৃত্যু হৈছে ইটানগৰৰ পঞ্জাৱী ধাবাৰ সমীপত এই ভূমিস্খলনৰ ঘটনা এতিয়াও ভূমিস্খলনত আবদ্ধ হৈ আছে দুজন লোক ভূমিস্খলনত আহত তিনিজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে দেওবাৰে নিশা 8:30 সংঘটিত হোৱা এই ভূমিস্খলনত ইতিমধ্যেই প্ৰাণ হেৰুৱাইছে এজনে ঘটনাস্থলীত এছ ডি আৰ এফে চলাই উদ্ধাৰ অভিযান ভূমিস্খলনত আবদ্ধ হৈ থকা দুজনক বিচাৰি বৰ্তমানেও এছ ডি আৰ এফে চলাই আছে উদ্ধাৰ অভিযান কাছাৰৰ বান পৰিস্থিতি অপৰিৱৰ্তিত হৈ আছে ভয়াৱহ বানৰ গ্ৰাসত পৰিছে সহস্ৰাধিক লোক কাছাৰৰ প্ৰলয়ংকাৰী বানত এটি শিশুসহ তিনিজন সন্ধানহীন হৈ আছে বানত সন্ধানহীন হোৱা লোককেইজনক বিচাৰি চলিছে উদ্ধাৰ অভিযান এছ ডি আৰ এফ আৰু দুৰ্যোগ প্ৰশমন বিভাগৰ দলে চলাই আছে উদ্ধাৰ অভিযান এ এছ ডি এম এৰ সূত্ৰত প্ৰকাশ পাইছে এই তথ্য ইতিমধ্যে কাছাৰত প্ৰায় 41,000 লোক আক্ৰান্ত হৈছে বানত 138খনকৈ গাঁও বৰ্তমান পানীৰ কবলত আৰু এই প্ৰলয়ংকাৰী বানত ইতিমধ্যে তিনিজন সন্ধানহীন হৈ আছে এটি শিশুসহ তিনিজন সন্ধানহীন এছ ডি আৰ এফ আৰু দুৰ্যোগ প্ৰশমন বিভাগে যুটীয়াভাৱে উদ্ধাৰ অভিযান চলাই আছে যদিও নিৰুদ্দিষ্ট তিনিজনৰ কোনো সুংসূত্ৰ এই পৰ্যন্ত লাভ কৰিবলৈ সক্ষম হোৱা নাই কাছাৰত বৰাক নৈৰ জলপৃষ্ঠ ক্ৰমাৎ বৃদ্ধি পাইছে ফেনে ফুটুকাৰে বাঢ়িছে বৰাক নৈৰ জলপৃষ্ঠ বিপদসীমাৰ ওপৰেৰে বাগৰিছে বৰাক নৈৰ পানী যিকোনো মুহূৰ্তত বাঢ়নী পানীয়ে বুৰাই পেলাব পাৰে শিলচৰ চহৰ প্ৰতি ঘণ্টাত 3 চেণ্টিমিটাৰকৈ বাঢ়িছে নৈৰ জলস্তৰ ইতিমধ্যে আমাৰ সাংবাদিক অনিৰুদ্ধ লস্কৰে আমাক শেহতীয়া আপডেট জনাইছিল যে 3 নহয় এতিয়া 4 চেণ্টিমিটাৰ পৰ্যন্ত বাঢ়িছে নৈৰ জলস্তৰ বিপদসীমাৰ ওপৰেৰে পানী বাগৰি আছে আৰু এতিয়া প্ৰায় 4 চেণ্টিমিটাৰকৈ প্ৰতি ঘণ্টাত বৃদ্ধি পাইছে বৰাক নৈৰ জলস্তৰ আৰু তাৰে পৰিপ্ৰেক্ষিতত ৰাইজ যথেষ্ট আতংকিত হৈ আছে নৈপুৰীয়া বাসিন্দাসকলৰ মাজত হাহাকাৰ অৱস্থা প্ৰায় 41,000 লোক বানত আক্ৰান্ত হৈছে কাছাৰত বৰাকত আৰু এই লোকসকলৰ উদ্ধাৰ অভিযান চলাই থকা হৈছে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে খাদ্য সংকটে দেখা দিছে বান আক্ৰান্তসকলৰ মাজত ইফালে ডবকাটো অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি যমুনা আৰু কপিলী নৈৰ জলস্তৰ ভয়ংকৰভাৱে বৃদ্ধি পাইছে ডবকা যমুনামুখ সংযোগী গড়কাপ্তানী পথৰ ওপৰেৰে বাগৰিছে পানী উপায়হীন গাঁওবাসীয়ে ওখ ঠাইত আশ্ৰয় গ্ৰহণ কৰিছে পথৰ কাষ দলঙত একেলগে আছে পশুধন আৰু মানুহ মুঠৰ ওপৰত এক অবৰ্ণনীয় পৰিস্থিতি তীব্ৰ খাদ্য সংকটত ভুগিছে বান আক্ৰান্ত লোকসকলে পথৰ ওপৰত আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে কোনোধৰণৰ আশ্ৰয় শিবিৰ তেওঁলোকৰ বাবে এই মুহূৰ্তত স্থাপন কৰা হোৱা নাই বা বান সাহায্য লাভ কৰা নাই পশুধনৰ সৈতে একেলগে সহবাস কৰিবলগীয়া হৈছে বান আক্ৰান্ত লোকসকলে কপিলী নৈৰ জলস্তৰ ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে সমান্তৰালকৈ যমুনা নৈৰ বৰ্ধিত জলস্তৰে চলাইছে তাণ্ডৱ ডবকা যমুনামুখ সংযোগী গড়কাপ্তানী পথৰ ওপৰেৰে বাগৰি আছে পানী যাতায়াত সম্পূৰ্ণৰূপে ব্যাহত হৈছে অঞ্চলটোত আৰু ডবকাৰ শেহতীয়া বান পৰিস্থিতি সন্দৰ্ভত আমি আগবঢ়াইছোঁ আমাৰ সাংবাদিক আব্দুল হাকিমৰ ৰিপৰ্ট সমষ্টিৰ বিধায়ক সিৰাজউদ্দিন আজমল অভিযোগ আছে সততে অভিযোগ কৰিছে ৰাইজে বিদেশত থাকে আৰু বিধায়কৰ প্ৰতি স্থানীয় ৰাইজ মহভংগ ঘটিছে বিধায়কৰ প্ৰতি ক্ষোভ জানিছে কি ক'ব আমি বিধায়কৰ আশা নকৰোঁ এনেকুৱা বিধায়কৰ ইয়াৰ আগত 2 বছৰ আগতে 8 বাৰ পানী হৈছে কিন্তু এবাৰো তেওঁ আহি খবৰ লোৱা নাই এনেকুৱা বিধায়ক দি কি কৰিম এতিয়া আমি হেমন্ত ছাৰৰ ওপৰত কিবা এটা আশা কৰি আছোঁ যে বিজেপি চৰকাৰ যদি আমাক কিবা এটা তেওঁ সহায় কৰে আমি সেইটোকে আশা কৰিছোঁ এনেকুৱা বিধায়কৰ আশা নকৰোঁ আমি কেলে এয়া পানী হৈছে তেওঁ আজিলৈকে কোনো এজন মানুহ আহি চোৱাই নাই খবৰ লোৱা নাই এনেকুৱা বিধায়ক দি কি কৰিব আপুনি খালি নামৰে বিধায়ক কি কয় তেওঁৰ লগত যোগাযোগ কৰিছে নেকি নাই নাই যোগাযোগ কি কৰিম তেওঁতো আমাৰ ঘৰৰ ওচৰৰ মানুহ তেওঁ আহি যোগাযোগ কৰিব লাগিছিল আমি যোগাযোগ কি কাৰণে কৰিম তেওঁ ঘৰৰ ওচৰৰ মানুহ আমাৰ দূৰৰ মানুহ নহয়তো হুজাইৰ মানুহে হয় আমাৰ এই বৃহৎ অঞ্চলত কি কি ক্ষতি হৈছে এইবাৰ এইবাৰ ক্ষতি কি গৰু ছাগলী বহুত এয়া চাহ গোটেই ৰাস্তাত গৰু ছাগলী খোৱা নাই একো নাই আমি আপোনালোকক জনাই আহিছোঁ ৰাজ্যত উজনি নামনিত বানৰ কেনে কাল ৰূপ কেনে সংহাৰী ৰূপ ধাৰণ কৰিছে বানে গহপুৰতো ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বানে
ব্রহ্মাজান আর সত্রং নৈ জলপৃষ্ঠ বৃদ্ধি হওয়াত এতিয়া বহু অঞ্চললৈ পানি সোমাই গৈছে। মথাউরি সিগার ফলত বানে কাল রূপ ধারণ করেছে। মথাউরি সিগার ফলত প্রবল বানর সৃষ্টি হয়েছে। বানপানির ফলত প্লাবিত হয়েছে কেইবাখনো গাঁও। বানত আবদ্ধ লোকর মাজত বর্তমান হাহাকার অবস্থা। এস ডি আর এফ আর এন ডি আর এফর উদ্ধার অভিযান বর্তমানেও অব্যাহত আছে। শতাধিক লোক বর্তমানেও পানিত আবদ্ধ হয়ে আছে আর আবদ্ধ হয়ে থাকা লোকক উদ্ধার করবলে প্রশাসনে তৎপরতা গ্রহণ করা পরিলক্ষিত হয়েছে। সত্রং নৈর আর ব্রহ্মাজান নৈর জলপৃষ্ঠ এতিয়া কাল রূপ ধারণ করেছে। মথাউরি সিগার ফলত বানে ভয়ঙ্কর রূপ ধারণ করা পরিলক্ষিত হয়েছে। আনকি রেলপথ উটুয়াই নিয়ারও উপক্রম হয়েছে গহপুরত এই মুহূর্তত। ইফালে কামপুরতো অপরিবর্তিত হয়ে আছে বান পরিস্থিতি। বানর মাজত আবদ্ধ লোকর আর্তনাদ। এটুপি খোয়া পানি আর এমুঠি আহারের বাবে হাহাকার করবলগিয়া হয়েছে বন্যাতয়। বানর মাজতে আবদ্ধ হয়ে আছে রোগীও। কপিলি নৈর বাঢ়নী পানিয়ে বুড়াই পেলাইছে নগাঁও জেলার কামপুর রাজচক্রর ইখনের পিছত সিখনকৈ গাঁও। প্রায় পঞ্চাশখনকৈ গাঁও এতিয়া পানির কবলত। কপিলি নৈর কেইবাটাও মথাউরি ভাঙি যাওয়ার ফলত কামপুর, বকুলগুড়ি, নলাপার, সিমলাই, পদুমণি, কলনি, পটিয়া পামকে ধরে বহুকেইখন গাঁও সম্পূর্ণরূপে বানর কবলত পড়েছে। গাঁও কেইখনের একাংশ লোকে ইতিমধ্যে নিরাপদ স্থান বিচারি উলাই গৈছে যদিও আন একাংশই পানির মাজতে কক বকায় থাকিবলগিয়া হয়েছে। বানত কক বকায় থকা এই লোকসকলক উদ্ধার করবলৈ বর্তমানলৈকে প্রশাসনের কোনো লোক উপস্থিত নোহোৱাৰো এক গুরুতর অভিযোগ উত্থাপন করেছে ভুক্তভোগী বন্যাতয়।